আজি সৰুপথাৰ বাকী ৰাইজৰ কাৰণে এটা উল্লেখযোগ্য দিন, কাৰণ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অতি পাছ পৰি থকা সৰুপথাৰত আজি এটা উন্নত মানদণ্ডৰ আৱৰ্ত ভৱন আমি উদ্বোধন কৰিলোঁ। শুনিলে আচৰিত লাগে যে আৱৰ্ত ভৱন 2004 চনতে নিৰ্মাণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, বিভিন্ন কাৰণত ই সম্পূৰ্ণ হোৱা নাছিল। আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে কম সময়ৰ ভিতৰতে আৱৰ্ত ভৱন ৰাইজৰ সুবিধাৰ্থে আমি মুকলি কৰিম, আৰু আজি মুকলি কৰিবলৈ পাইছোঁ। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সহায় সহযোগ কৰিলে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আশা কৰিছোঁ প্ৰায় 1.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা এই আৱৰ্ত ভৱনে এই অঞ্চলটোৰ ৰাইজৰ বহুদিনীয়া এটা অভাৱ পূৰ কৰিব। আজি সৰুপথাৰ বাকী ৰাইজৰ কাৰণে এটা উল্লেখযোগ্য দিন, কাৰণ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অতি পাছ পৰি থকা সৰুপথাৰত আজি এটা উন্নত মানদণ্ডৰ আৱৰ্ত ভৱন আমি উদ্বোধন কৰিলোঁ। শুনিলে আচৰিত লাগে যে আৱৰ্ত ভৱন 2004 চনতে নিৰ্মাণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, বিভিন্ন কাৰণত ই সম্পূৰ্ণ হোৱা নাছিল। আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে কম সময়ৰ ভিতৰতে আৱৰ্ত ভৱন ৰাইজৰ সুবিধাৰ্থে আমি মুকলি কৰিম, আৰু আজি মুকলি কৰিবলৈ পাইছোঁ। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সহায় সহযোগ কৰিলে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আশা কৰিছোঁ প্ৰায় 1.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা এই আৱৰ্ত ভৱনে এই অঞ্চলটোৰ ৰাইজৰ বহুদিনীয়া এটা অভাৱ পূৰ কৰিব। আজি সৰুপথাৰ বাকী ৰাইজৰ কাৰণে এটা উল্লেখযোগ্য দিন, কাৰণ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অতি পাছ পৰি থকা সৰুপথাৰত আজি এটা উন্নত মানদণ্ডৰ আৱৰ্ত ভৱন আমি উদ্বোধন কৰিলোঁ। শুনিলে আচৰিত লাগে যে আৱৰ্ত ভৱন 2004 চনতে নিৰ্মাণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, বিভিন্ন কাৰণত ই সম্পূৰ্ণ হোৱা নাছিল। আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে কম সময়ৰ ভিতৰতে আৱৰ্ত ভৱন ৰাইজৰ সুবিধাৰ্থে আমি মুকলি কৰিম, আৰু আজি মুকলি কৰিবলৈ পাইছোঁ। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সহায় সহযোগ কৰিলে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আশা কৰিছোঁ প্ৰায় 1.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা এই আৱৰ্ত ভৱনে এই অঞ্চলটোৰ ৰাইজৰ বহুদিনীয়া এটা অভাৱ পূৰ কৰিব। আজি সৰুপথাৰ বাকী ৰাইজৰ কাৰণে এটা উল্লেখযোগ্য দিন, কাৰণ আন্তঃগাঁথনিৰ ক্ষেত্ৰত অতি পাছ পৰি থকা সৰুপথাৰত আজি এটা উন্নত মানদণ্ডৰ আৱৰ্ত ভৱন আমি উদ্বোধন কৰিলোঁ। শুনিলে আচৰিত লাগে যে আৱৰ্ত ভৱন 2004 চনতে নিৰ্মাণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, বিভিন্ন কাৰণত ই সম্পূৰ্ণ হোৱা নাছিল। আমি বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পাছত লক্ষ্য স্থিৰ কৰি লৈছিলোঁ যে কম সময়ৰ ভিতৰতে আৱৰ্ত ভৱন ৰাইজৰ সুবিধাৰ্থে আমি মুকলি কৰিম, আৰু আজি মুকলি কৰিবলৈ পাইছোঁ। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সহায় সহযোগ কৰিলে তেখেতক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আশা কৰিছোঁ প্ৰায় 1.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা এই আৱৰ্ত ভৱনে এই অঞ্চলটোৰ ৰাইজৰ বহুদিনীয়া এটা অভাৱ পূৰ কৰিব।